অরেমৌটত ইন্দ্রাণী তহবিলদাৰ আত্মহননৰ ঘটনাৰ শেহতীয়া আপডেটছ আমাৰ হাতত আহি পৰিছে। ইন্দ্রাণীৰ আত্মহননৰ ঘটনা সাঙুৰ খাইছে আৰু এজনৰ নাম। ইন্দ্রাণীৰ আত্মহত্যাৰ যি ঘটনা, সেই ঘটনাই জোকাৰি কৰিছিল আৰু এজনৰ নাম সাঙুৰ খাইছে। নগাঁৱৰ কিষাণ মৰ্চাৰ সম্পাদক লক্ষ্যধৰ মেধিৰ নাম ইতিমধ্যে সাঙুৰ খাইছে বুলি শেহতীয়া খবৰ আমাৰ হাতত আহি পৰিছে। চান্দমৰী আৰক্ষীয়ে তলব কৰিছে লক্ষ্যধৰ মেধিক, আৰু লক্ষ্যধৰ মেধিক ইতিমধ্যে তলব কৰা হৈছে চান্দমৰী আৰক্ষীয়ে। চান্দমৰী আৰক্ষীয়ে ল'লে লক্ষ্যধৰৰ জবানবন্দী। আৰু শেহতীয়া খবৰ আমি আপোনালোকক জনাইছোঁ, ইন্দ্রাণী তহবিলদাৰৰ আত্মহত্যাৰ ঘটনা সন্দৰ্ভত আৰু এজনৰ নাম সাঙুৰ খাইছে। এই পৰ্যন্ত 18 জনক ৰাজসাক্ষী কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰক্ষীয়ে। চান্দমৰী আৰক্ষীয়ে তলব কৰিছে লক্ষ্যধৰ মেধিক।